পঞ্জাবৰ পৰঠাত যদি জাদুৰ আলিংগন আছে, তেন্তে মাতৃৰ মৰমৰ শেক আছে দিল্লীৰ ফুলকাত। ৰাজস্থানৰ চুৰমা দাইলৰ বাটিত চোতালৰ মিঠা সুবাস মলমলাই, বেংগলৰ কড়াই সুতিৰ কচুৰি, বিহাৰৰ লিট্টি চোখা বা ধৰক লক্ষ্ণৌৰ লচ্ছা পৰাঠা। লাগিলে ৰুটিৰ ৰূপ যিয়েই নহওক, ৰুটি ৰুটি নহয়, আশীৰ্বাদ হয়। আৰু ভাৰতৰ প্ৰতিটো প্ৰান্তৰৰ মাতৃয়ে ভৰসা কৰে আশীৰ্বাদত। আমি বুজি পাওঁ কিমান গুৰুত্বপূৰ্ণ এই ভৰসা, আৰু সেয়ে ৰক্ষা কৰোঁ প্ৰতিশ্ৰুতি সৰ্বগুণ সম্পন্ন আটাৰ। আশীৰ্বাদ আটা, ভাৰতৰ নাম্বাৰ ওৱান আটা ব্ৰেণ্ড ফ্ৰম ITC।